কবিতাৰ শিৰোনাম দেউতা দিয়া বিদায়। কথা অপূৰ্ব গগৈ, পাঠ পল্লিকা বৰা। দেউতা জন্মৰ ঠিকনাটি এৰি যাবলৈ ওলালো এখন নতুন ঘৰলৈ। আশীৰ্বাদ একাজলি দে প্ৰাণ ঢালি তোৰ আইজনীক। সৰুৰে পৰাই পুতলাটোৰ দৰে ডাঙৰ কৰিছিলি নহয়। এতিয়া চাচোন দুচকুৰে অশ্ৰু নিগৰি কেনেকৈ শুকাই কান্দিছে তহঁতৰ আইজনীয়ে। অ দেউতা, তোৰ ৰুমাল বুকুৰ পৰশৰ সজ্জা ভাঙি আজি এটা নতুন ঠিকনাৰ বাসিন্দা হবলৈ ওলাইছো। অ তোৰ মনত আছেনে সৰুতে যে তোৰ দাঢ়িত ধৰি মই খিলখিলাই হাঁহি উঠিছিলো। তই যে কৰবাৰ পৰা আহি পোৱাৰ লগে লগে মই হেঁপাহৰ দোলেৰে তোৰ কোচত জঁপিয়াই পৰিছিলো। তোৰ কান্ধত উঠি মই সৰগৰ সুখ পাইছিলো জান দেউতা। এতিয়া যেন সকলো স্মৃতি হেৰুৱাই পেলাই ভৱিষ্যত জীৱনৰ বাবে। অ দেউতা, তই কিন্তু তোৰ আইজনীক কেতিয়াও পাহৰি নাযাবি। এবাৰ কচোন, মাথো এবাৰ কচোন। অ আইজনী, হাচোন এবাৰ মোৰ বুকুৰ মাজলৈ, কলিজাৰ উমেৰে তোক সাবটি লওঁ। মাজনী আচোন এবাৰ।